প্রথমে আমার রূপালী জয়ন্তী বর্ষর সন্মানীয় সভাপতি মই উপসভাপতি কার্যকরী সভাপতি আর আমার শিক্ষকবৃন্দক মই চিনাকি করে দিব বিচার আমার মাজত উপস্থিত আছে সভাপতি রূপালী জয়ন্তী বর্ষর সভা তথা আমার মহাবিদ্যালয় পরিচালনা সমিতির সভাপতি জেহেরুদ্দিন আহমেদ ডাঙরিয়া কার্যকরী সভাপতি অনিল ফুকন ডাঙরিয়া আমার জ্যেষ্ঠ শিক্ষক অঞ্জনা দুয়রা আমার জ্যেষ্ঠ শিক্ষক সুরজ বরা আর জ্যেষ্ঠ শিক্ষয়িত্রী বর্ণালী কোঁৱৰ আমি আন্তরিক ধন্যবাদ জানাইছো আর অভিনন্দন জানাইছো আমার মহাবিদ্যালয় রূপালী জয়ন্তী বর্ষর এই কার্যসূচীত আপনাদের জানাবলৈ পাই প্রথমতে আমি 2022 চনের 8 জানুয়ারীত লাহোয়াল মহাবিদ্যালয়ের রূপালী জয়ন্তীর শুভারম্ভ অনুষ্ঠান আরম্ভ করেছিল কোভিড সৃষ্ট পরিবেশত আমাক হয়তো তিনিদিনিয়াকৈ কার্যসূচী করার পৰা অসম সরকারের লগতে কোভিড অতিমারি আমাক বাধ্য করালে কার্যসূচী বন্ধ করিবর বাবে গতিকে আমি পুনের আরম্ভণি অনুষ্ঠানটো এদিনতে সামৰিলোঁ ভাবিছিলোঁ তিনিদিনিয়াকৈ অনুষ্ঠিত করিম সামৰণি একেলগতে করিম কিন্তু সেই কার্যসূচী সিমানতে সামৰণি পেলায় আমি পুনের রূপালী জয়ন্তী বর্ষর সামৰণি কার্যসূচী যেটা আমি করব লাগে 2023 বর্ষর 6-7 জানুয়ারি আমি দুদিনিয়াকৈ অনুষ্ঠিত করে দিয়েছি এই কার্যসূচীর বিষয়ে মই আপনাদের অবগত করব বিচাৰিছোঁ আমার দুটা দিনের কার্যসূচী 6 আর 7 জানুয়ারি 2023 আমার রূপালী জয়ন্তী বর্ষর প্রথম কার্যসূচী আমি মূল পতাকা উত্তোলনের কার্যসূচী আমি আরম্ভ করিম 8:30 বজাত 8:30 বজাত মহাবিদ্যালয়ের লগত জড়িত হওয়া এই অঞ্চলের বয়োবৃদ্ধ আর সন্মানীয় জ্যেষ্ঠ ব্যক্তিসকলক লৈ আমি 25খন পতাকারে আমি প্রথম কার্যসূচী শুভারম্ভ করিম তারপরে আছে আমার শহীদ তর্পণ আর শ্রদ্ধাঞ্জলি অনুষ্ঠান 10 বজাত তারপরে আছে আমার প্রদর্শনী দ্বার গ্রন্থমেলা উন্মোচন মহাবিদ্যালয় নবনির্মিত আমার মূল প্রবেশদ্বার উদ্বোধনের কার্যসূচী আছে এই সুবর্ণ কার্যসূচী বিশেষকৈ মহাবিদ্যালয়খনের যখন প্রবেশদ্বার আমার এই প্রবেশদ্বার শুভোধনের কারণে আমি ডিব্রুগড় বিশ্ববিদ্যালয় সন্মানীয় উপাচার্য ডক্টর জিতেন হাজরিকা দেবন আমি আমন্ত্রণ করেছো তার পরবর্তী কার্যসূচী সেইদিনাখনে আমি আমার নবনির্মিত একটা শৈক্ষিক ভবন উদ্বোধনের কারণে দুলিয়াজানের মুখ্য আবাসিক বিষয়া অল ইন্ডিয়া লিমিটেডর শ্রীযুত প্রশান্ত বকাকে আমি আমন্ত্রণ করেছো তার পরবর্তী কার্যসূচী আমি মঞ্চ সুৱৰণী মঞ্চ উদ্বোধন হব প্রথম দিনাখনেতেই সেই সুৱৰণী মঞ্চ আমি অরুণ চন্দ্র দত্তর নামত আমি সুৱৰণী মঞ্চখন আগবাইছো এই মঞ্চখন উদ্বোধন করব আমার সন্মানীয় বিধায়ক বিনোদ হাজরিকা ডাঙরিয়ায় তার পরবর্তী কার্যসূচী আমার 12:30 বজাত গুরু সেবা জ্ঞাপন আর সম্বর্ধনা অনুষ্ঠান বা নতুন কার্যসূচী আমি হাতত লৈছো সেই কার্যসূচীটা বিশেষকৈ আমার মদাখাটৰ এজন শিক্ষাবিদ কেশব চন্দ্র দত্তর কেশব দত্তর দ্বারা আমি সুবোধন করিম লগতে নির্দিষ্ট বক্তা হিসাবে ডক্টর অনিল শইকীয়া ভারপ্রাপ্ত অবসরপ্রাপ্ত অধ্যক্ষ মৰাণ মহাবিদ্যালয় তেখেতক আমি আমন্ত্রণ জানাইছো তারপরে নপুরণি ছাত্র ছাত্রীর সমারোহ আছে এই সমারোহ উদ্বোধন করব ডক্টর রূপম শইকীয়া কলেজ সমূহের পরিদর্শক ডিব্রুগড় বিশ্ববিদ্যালয় আর তারপরে আমি সেই কার্যসূচীটি আমার মুখ্য বক্তা হিসাবে অংশগ্রহণ করব ডক্টর বিনোদ বরা শৈক্ষিক পঞ্জীয়ক ডিব্রুগড় বিশ্ববিদ্যালয় আমি অন্তরঙ্গ আলাপ অনুষ্ঠানটি অনুষ্ঠিত করে বিচার আমার এই ছাত্র শ্রীযুত বিতুরাজ গোহাঁ সহকারী অধ্যাপক পিএনজিবি কাকপথার মহাবিদ্যালয়ের তখেতে সঞ্চালন করব আর সেই কার্যসূচীটি আমার ডিব্রুগড় বিশ্ববিদ্যালয়ের পঞ্জীয়ক ডক্টর পরমানন্দ সোণালক আমি আমন্ত্রণ করছো তার পরবর্তী কার্যসূচীর ভিতর 6 বজাত আছে বন্তি প্রজ্বলন আমার লাহোয়ালরে এগারী গল্পকার শ্রীযুতা গৈরিকা আহমেদ বাইদেউক আমি আমন্ত্রণ করছো আমার বন্তি প্রজ্বলনের কার্যসূচী শুভারম্ভ করবর তারপরে আমি
আমাৰ সাংস্কৃতিক সন্ধিয়া কাৰ্যসূচী আমি অনুষ্ঠিত কৰিব বিচাৰিছোঁ। সেই কাৰ্যসূচীটো আমি আমাৰ লাহোৱাল অঞ্চলৰ এগৰাকী সমাজকৰ্মী, সমাজ হিতৈষী আৰু অতি শ্ৰদ্ধাৰ প্ৰয়াত ৰাণাৰঞ্জন গগৈ সোঁৱৰণী নামত আমি সেই মঞ্চখন আগবঢ়াইছোঁ। আমি সেই সাংস্কৃতিক সন্ধিয়া উন্মোচন উদ্বোধন কৰিবৰ কাৰণে আমি ডিব্ৰুগড়ৰ এগৰাকী সাংস্কৃতিক কৰ্মী, অনাতাঁৰ কেন্দ্ৰৰ বিশিষ্ট সংগীত শিল্পী তথা অৱসৰপ্ৰাপ্ত সংগীত প্ৰযোজক আকাশবাণী ডিব্ৰুগড়ৰ আমি সৈয়দ সাদুল্লা ডাঙৰীয়াক আমি আমন্ত্ৰণ জনাইছোঁ আৰু 7 বজাত আমাৰ সম্বৰ্ণা অনুষ্ঠান আমি অনুষ্ঠিত কৰিব বিচাৰিছোঁ। আমাৰ প্ৰাক্তন বিধায়ক ঋতুপৰ্ণ বৰুৱা, বৰ্তমান তেওঁ অসম পৰ্যটন বিকাশ নিগমৰ, তেখেতৰ আমি যোগেদি আমি সম্বৰ্ণা অনুষ্ঠান সেইদিনাখনেই অনুষ্ঠিত কৰিম। বিশেষকৈ আমাৰ অঞ্চলৰ আদৰ্শ শিক্ষক, বিশিষ্ট চিকিৎসক, বিশিষ্ট সাহিত্যিক, বিশিষ্ট সাংবাদিক, সমাজকৰ্মী, আদৰ্শ কৃষক, আদৰ্শ ক্ষুদ্ৰ চাহ খেতিয়ক, মৰ্যাদাসম্পন্ন শ্ৰমিক, বিশিষ্ট সাংস্কৃতিক কৰ্মী, বিশিষ্ট ক্ৰীড়াবিদ আৰু উদ্যম ব্যৱসায়ী, এইসকলক আমি সেইদিনাখন সম্বৰ্ণা অনুষ্ঠান সম্বৰ্ণা জনাবৰ কাৰণে আমি মনস্থ কৰিছোঁ। তাৰপিছতে আমাৰ সেইদিনাখনৰ কিখনৰে সাংস্কৃতিক সন্ধিয়া আমি নিশা 11 বজালৈকে অনুষ্ঠিত কৰিম বুলি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। পুৱা পিছদিনাখন আমাৰ 7 তাৰিখ, 7 তাৰিখৰ কাৰ্যসূচী প্ৰথমতে হ'ব চাফাই অভিযান, পুৱাৰ জলপান আৰু আমি বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা, বিশেষকৈ আমি 8:45-9 বজাত আমি আৰম্ভ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু এই সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰিব মাননীয় উপায়ুক্ত ডিব্ৰুগড় জিলাৰ সন্মানীয় শ্ৰীযুত বিশ্বজিৎ পেগু ডাঙৰীয়া। তাৰ পৰৱৰ্তী কাৰ্যসূচী আমি আমাৰ বিশেষকৈ তাৰ পৰৱৰ্তী কাৰ্যসূচী আমাৰ আছে দুপৰীয়া আহাৰ, মধ্যাহ্ন ভোজন আৰু 1:30 বজাৰ পৰা লাহোৱাল মহাবিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি 8খন গ্ৰন্থ বিশেষকৈ প্ৰকাশৰ দিহা কৰিছে। সেই 8খন গ্ৰন্থৰ ভিতৰত আমাৰ স্মৃতিগ্ৰন্থ এখন মুখ্য স্মৃতিগ্ৰন্থ, বাৰ্ষিক আমাৰ আলোচনী এখন আছে, বিশেষ সংখ্যা লাহোৱাল মহাবিদ্যালয়ৰ বিশেষ সংখ্যাৰ এখন বাৰ্ষিক আলোচনী, তাৰপিছতে আছে আমাৰ সংকলন, প্ৰজন্মৰ সংকলন, প্ৰজন্ম নামৰ এখন গ্ৰন্থৰ সংকলন, আৰোহণ নামৰ এখন গ্ৰন্থৰ সংকলন, তাৰপিছতে আছে আমাৰ খোজৰ এখন সংকলন আৰু এখন ৰিচাৰ্চ জাৰ্নেল। আমি প্ৰায় 27খন পেপাৰ এখন ৰিচাৰ্চ জাৰ্নেল ISSNৰ অন্তৰ্ভুক্ত, সেই ৰিচাৰ্চ জাৰ্নেলখনৰ লগতে আমাৰ 8খন কিতাপ সেইদিনাখন আমি শুভোধন কৰিবলৈ আমি মনস্থ কৰিছোঁ। তাৰপিছতে সেই 8খন কিতাপৰ উন্মোচনৰ কাৰণে বিশেষভাৱে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাচাৰ্য কন্দব কুমাৰ ডেকা ছাৰক আমি আমন্ত্ৰণ কৰিছোঁ। সাংস্কৃতিক মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ প্ৰাধ্যাপক ডম্বৰু নাথ ছাৰক আমি আমন্ত্ৰণ জনাইছোঁ। জ্যোতিপ্ৰসাদ শইকীয়া, সন্মানীয় উপাচাৰ্য বীৰাংগনা সতীহানিনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ, তেখেতক আমি আমন্ত্ৰণ জনাইছোঁ। প্ৰাধ্যাপক নীৰ বৰুৱা, বৰ্তমান মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য, তেখেতক আমন্ত্ৰণ কৰিছোঁ। শ্ৰীযুতা দীপিকা চৌধুৰী, বিদ্যালয়সমূহৰ পৰিদৰ্শক ডিব্ৰুগড় জিলা সংমণ্ডলৰ, তেখেতক আমি আমন্ত্ৰণ কৰিছোঁ। আৰু লগতে আমি বিশেষকৈ 3গৰাকী অধ্যক্ষক আমি আমন্ত্ৰণ জনাইছোঁ। ডক্টৰ শশীকান্ত শইকীয়া, অধ্যক্ষ কানৈ মহাবিদ্যালয়, ডক্টৰ দীপ শইকীয়া, অধ্যক্ষ ডিগবৈ মহাবিদ্যালয় আৰু শিৱসাগৰৰ এগৰাকী সমাৰজ্যোতি মহন্ত, শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়। আমি 3খন ডিষ্ট্ৰিক্টৰ 3গৰাকী আমি বিশেষকৈ অধ্যক্ষক আমি আমন্ত্ৰণ জনাইছোঁ এই 8খন গ্ৰন্থ উন্মোচনৰ 1গৰাকী গ্ৰন্থ উন্মোচক হিচাপে। তাৰ পৰৱৰ্তী কাৰ্যসূচী 3 বজাত যোগানন্দ গগৈ, আমাৰ প্ৰতিষ্ঠাপক সভাপতি প্ৰয়াত যোগানন্দ গগৈ দেৱৰ সোঁৱৰণীত আমি মুকলি সভাখন আগবঢ়াইছোঁ। গতিকে মহাবিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীৰ দ্বাৰা প্ৰথমতে আমি এটি সংগীত, হয়তো সেইদিনাখনেই মুকলি সভাতেই আমাৰ যিটো মহাবিদ্যালয়ৰ সংগীত পৰিৱেশন কৰিব। তাৰপিছতে আছে মহাবিদ্যালয়ৰ সেই মুকলি সভাৰ উদ্বোধক প্ৰাধ্যাপক জীতেন হাজৰিকা, উপাচাৰ্য ডিব্ৰুগড় বিশ্ববিদ্যালয়। আমি আমন্ত্ৰণ জনাইছিলোঁ মুখ্যমন্ত্ৰীক। মুখ্যমন্ত্ৰীৰ বহু অসুবিধা বা তেখেতৰ বিজি শ্বিডিউলৰ কাৰণে তেখেত আহিব পৰা অৱস্থাত নাই বুলি আমাক কৈছে। গতিকে আমি ৰণোজ পেগু ডাঙৰীয়া আমাৰ মাজত উপস্থিত থাকিব, শিক্ষামন্ত্ৰী অসম,
তাৰ পিছতে আমাৰ মাজত উপস্থিত সৰ্বানন্দ সোণোৱাল প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ মাজত উপস্থিত থকাৰ কথা আমাক কৈছে ৰামেশ্বৰ তেলি কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী তেখেত আমাৰ মাজত উপস্থিত থাকিব আৰু ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যই আমাক কথা দিছে যে তেওঁ আমাৰ সভাত উপস্থিত থাকিব শংকৰজ্যোতি বৰুৱা অখিল গগৈ সভাপতি ৰাইজ দল অসম লুইনজ্যোতি গগৈ সভাপতি অসম জাতীয় পৰিষদ সদৌ অসম টাই আহোম ছাত্ৰ সন্থাৰ লিটুল বুঢ়াগোহাঁই ডাঙৰীয়া আৰু অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ ধীৰাজ গোৱালা ডাঙৰীয়া সভাপতি ধীৰাজ গোৱালা ডাঙৰীয়া নৱ মৰাণ সভাপতি সদৌ অসম মৰাণ ছাত্ৰ সন্থা ৰঞ্জিত গোহাঁই সদৌ অসম মটক ছাত্ৰ সন্থাৰ সভাপতি মহেন বৰা সভাপতি সদৌ অসম চুতীয়া ছাত্ৰ সন্থা আৰু লগতে আমাৰ ডিব্ৰুগড় জিলাৰ প্ৰায় যিকেইখন বিদ্যালয় মহাবিদ্যালয় আছে টেঙাখাত মহাবিদ্যালয় ডি এছ এছ কে বাণিজ্য মহাবিদ্যালয় ডিব্ৰু মহাবিদ্যালয় মনোহৰ দেৱী মহাবিদ্যালয় দুলীয়াজান মহাবিদ্যালয় নন্দলাল বৰগোহাঁই চিটি মহাবিদ্যালয় নাহৰকটীয়া মহাবিদ্যালয় নামৰূপ মহাবিদ্যালয় দুলীয়াজান মহাবিদ্যালয় খোৱাং মহাবিদ্যালয় টিংখং মহাবিদ্যালয় পৃথুবৰ ছোৱালী মহাবিদ্যালয় সন্মানীয় অধ্যক্ষসকলক আমি মুকলি সভালৈ আমন্ত্ৰণ জনাইছোঁ আৰু তেখেতলোকক আমি মহাবিদ্যালয়ৰ তৰফৰ পৰা আদৰণি জনোৱাৰ ব্যৱস্থা কৰিছোঁ পৰৱৰ্তী কাৰ্যসূচী আমাৰ বন্তি প্ৰজ্বলন এই বন্তি প্ৰজ্বলন 6 বজাত আমি অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত কৰিছোঁ আমাৰ কাষতে থকা এই অঞ্চলৰ এখন সত্ৰ শ্ৰী শ্ৰী মায়ামৰা মদাখাট সত্ৰৰ সত্ৰাধিকাৰ বৈষ্ণৱানন্দ গোস্বামীদেৱক আমি আমন্ত্ৰণ জনাইছোঁ আৰু তাৰ পিছতেই আমাৰ সাংস্কৃতিক সন্ধিয়া কাৰ্যসূচী আৰম্ভ হ'ব আমাৰ এগৰাকী সাংস্কৃতিক কৰ্মী বিপ্লৱ চৌধুৰী প্ৰয়াত বিপ্লৱ চৌধুৰী ডাঙৰীয়াৰ নামত আমি এই সাংস্কৃতিক মঞ্চখন আমি সেইদিনাখন আগবঢ়াইছোঁ তাৰপিছতেই আমাৰ সেই সাংস্কৃতিক যিখন আমাৰ সাংস্কৃতিক সন্ধিয়া উন্মোচন কৰিবৰ বাবে উদ্বোধন কৰিবৰ বাবে আমি সুদূৰ গুৱাহাটীৰ পৰা আমাৰ লোকসাধক সাংস্কৃতি এজন সাধক লোকনাথ গোস্বামী ডাঙৰীয়াক আমি আমন্ত্ৰণ জনাইছোঁ তেখেতে আমাক কথা দিছে আৰু তাৰপিছতে আমাৰ বিশেষকৈ 8টা বজাৰ সাংস্কৃতিক সন্ধিয়াত আমাৰ ছাত্ৰ ছাত্ৰী আৰু ৰাইজক বিশেষকৈ আনন্দৰ খোৰাক যোগাবৰ কাৰণে আমি গুৱাহাটীৰ পৰা আমি আমন্ত্ৰণ জনাইছোঁ আমাৰ মৰমৰ দিক্ষু আৰু ডিব্ৰুগড়ৰ পম্পী পূৰবী গতিকে সেইদিনা আমাৰ সেই সাংস্কৃতিক কাৰ্যসূচী আমি ভাবিছোঁ 12 বজালৈকে চলিব যিহেতু এখন শিক্ষানুষ্ঠান হয়তো পৰৱৰ্তী সময় আমি আগবঢ়াব পৰা নাযাওঁ বুলি ভাবিছোঁ গতিকে এইখিনি আমাৰ থুলমূলকৈ দুদিনীয়া ৰূপালী জয়ন্তী বৰ্ষৰ কাৰ্যসূচী গতিকে আপোনালোকৰ যোগেদি মই চিনাকি কৰাই দিছোঁ আমাৰ উপ মানে সভাপতি কাৰ্যকৰী সভাপতি সকলো শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰকতাৰ মানে ছাত্ৰকতা সভাৰ সন্মানীয় আমাৰ ছাত্ৰ ছাত্ৰীসকল সম্পাদকৰ লগতে আমাৰ বিশেষকৈ মেগাজিনৰ কাম কৰি থকা আমাৰ ছাত্ৰ ছাত্ৰীসকল আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে খুব কষ্টেৰে 8খন গ্ৰন্থ প্ৰকাশ কৰিবৰ কাৰণে দিনীয়াটিয়ে যিটো কষ্ট চলাই আছে মই ভাবিছোঁ আমি মহাবিদ্যালয় ৰূপালী জয়ন্তীৰ এই 25টা বৰ্ষ গৰকা মহাবিদ্যালয়খনৰ সেইটোৱে হ'ব বৌদ্ধিক কচৰত আৰু তাৰ যোগেদি আমি প্ৰতিষ্ঠা কৰিব পাৰিম নিশ্চয় যে বৌদ্ধিক জয়যাত্ৰা এইখিনি আমাৰ থুলমূলকৈ আমাৰ কাৰ্যসূচী আপোনালোকৰ যোগেদি আমি ভাবিছোঁ আমাৰ এই মহাবিদ্যালয় ৰূপালী জয়ন্তী বৰ্ষৰ এই সুন্দৰ কাৰ্যসূচী আপোনালোকে হয়তো প্ৰচাৰ আৰু প্ৰসাৰতা কৰি সেইদিনাখনৰ আমাৰ অঞ্চলত থকা আমাৰ সন্মানজী বা শুভাকাংক্ষী ৰাইজ ছাত্ৰ ছাত্ৰী নপুৰণি ছাত্ৰ ছাত্ৰী সকলোৱে এই হয়তো আমাৰ প্ৰেছ মিটৰ যোগেদি শুনিবলৈ পায় হয়তো সেইদিনাখন আমাৰ লাহোৱাল মহাবিদ্যালয় উপস্থিত হৈ আমাক সহায় হস্তা আগবঢ়াবলৈ আমি কাতৰে অনুৰোধ জনাইছোঁ।